কাপার উপরে অনেক সুপাক আছে সে কি সেরকাপা শিবসাগর মানে সেরকাপা আছে তাক কি কাপার উপরে সঙ্গে রিক্সা মানে দিলা কল যাক কি কাপার উপরে সে রিক্সা দিলা আছে অতক সঙ্গে মানে রিক্সা আছে সগ্রীর নামায় অত সতেরো চন্দ্রবার কাছে মানে রিক্সা আছে সতেরো চন্দ্রক শিলল অপছে দিলা আছে মানে ন বছর শিকাব আপনার গমমালা মানে ইমদ পূর্ণা বিকি গপ্ত শিল আদ্য মানে ন বছর শিল হয় বলুক মানে নিয়মক দাম না আদ্য আদ্য উলু গা ফুঁকাই পাব কি কব রে বন্ধু ভাল ন এই বড়িয়া বড়ি যেন তেনে আসো আর আৰু আমি জানিব লাগিব এখন বহুতো ৰিক্সা আছে আপোনালোকে দেখিছে আৰু কিমান দাম কি কথা সেইখিনি আমি সুধি ল'ম ইহঁতক চাই লওঁ আহোঁ কি ক'ব এইবোৰ অকণমান জনাব নেকি বাকী ডিটেইলছটো এইখনৰ আপোনাৰ 170,300 টপ মডেল আৰু বেলেগ আপোনাৰ চাৰিটা মডেল আছে এইখনৰ এইটো আপোনাৰ ছেকেণ্ড মডেলটো ইয়াৰ ওপৰত এটা আছে আপোনাৰ টপ মডেল মেক্স বুলি কয় আৰু ইয়াৰ তলত আপোনাৰ দুটা আছে এটা আছে এছ এছ বুলি সেইটো আপোনাৰ ষ্টীলৰ হয় আৰু এটা প্ৰ' বুলি আছে এইটোৰ দাম কিমান এইটো পৰিব আপোনাৰ 170,300 পৰি যাব আৰু এইখন এইখনৰ যিখন মেক্সখন আপোনাৰ 178,300 এইটো ফাইনেন্স কৰিবলৈ হ'লে আপুনি বেংক ফাইনেন্স কৰিব লাগিব আপোনাৰ যি বেংকত একাউণ্ট আছে তেওঁৰ বেংকৰ লগত কথা পাতিলে তেওঁলোকে আৰু এয়া আৰু আছে এভেইলেবল হৈ আছে আপোনাৰ দাম অকণমান চেঞ্জ হ'ব পাৰে ন ইয়াৰ ইয়াৰ প্ৰাইচটো চেঞ্জ হ'ব ইয়াৰ দামবোৰ আৰু বেটি চেটি কি কেনে টেৰামটাছ হয় এইটো আপোনাৰ ল' মডেলটো ইয়াৰ আপোনাৰ কোম্পানী ফাইনেন্সো হয় বেংক ফাইনেন্সো হয় যদি কোম্পানী ফাইনেন্স কৰে ধৰি লওক আমাৰ ইয়াৰ পৰা 21টাও কৰা হয় আপোনাৰ 18টাও কৰা হয় ইয়াৰ প্ৰাইচটো বেলেগ তেনেকৈ আপোনাৰ ইয়াৰ প্ৰাইচটো আপোনাৰ 166,300 এইটো যিটো মানে ল' মডেল ইয়াৰ এতিয়া বৰ্তমান আমাৰ ৰেজিষ্ট্ৰেশ্যনটো ফ্ৰী হৈ আছে বাকী আপোনাৰ বেটেৰী 15 মাহ ৱাৰেণ্টি থাকিব 140 এম্পিয়াৰ হ'ব আৰু তেনেকৈ আৰু আৰু এখন আছে এখনো চাই লওঁ ন আৰু এখনৰ দামটো কম হ'বনে নাই এইখনৰ প্ৰাইচটো আৰু অলপ বেছি হয় বেছি হ'ব ন যিটো টপ মডেল ন অঁ টপ মডেল বুলি কৈছে ন এইটো কোৱা হয় ইয়াত ধৰি লওক আপোনাৰ কেমেৰা চেমেৰা থাকিব ইয়াৰ চকেট জাবাৰ টকেট জাবাৰখিনি অলপ ডাঙৰ থাকিব তাৰ উপৰঞ্চি আপোনাৰ চেচিছটো অলপ বহল থাকে ইয়াৰ কাৰ্ড চাৰ্ডখিনি আপোনাৰ ধৰি লওক ওপৰৰ পৰা তললৈকে থাকিব আৰু হেণ্ডবেগ ওপৰত থাকিব ধৰি লওক তেনেকুৱা চিচি কেমেৰা মানে দিয়া থাকে বেক কেমেৰা হয় ইয়াত বেক কেমেৰা দিয়া বেক কেমেৰা ফ্ৰেণ্ড থাকিব আপোনাৰ তেনেকুৱা এখন অকণমান দাম আছে নহ'লে এইখনৰ প্ৰাইচটো অলপ দাম হয় আৰু এইবোৰ এইবোৰ কেনেকুৱা এইকেইটা এইটো লগৰ একেটাই হয় কালাৰ আপোনাৰ বেলেগ বেলেগ পাই যাব মানে কালাৰটো মানে চেঞ্জ কৰিছে ব্লু কালাৰ আছে আপোনাৰ ৰেডত আছে চিগিন আছে এটা আপোনাৰ মানে কিমান দিন হ'ল ইয়াত থকা মোৰ প্ৰায় 3 বছৰে হৈছে ইয়াত আপোনাৰ 3 বছৰত কেইখনমান আপোনাৰ চকুৰ আকৌ চেলিং হৈছে ইয়াৰ পৰা আমাৰতো ৰেগুলাৰ গৈয়ে থাকে এদিনত আপোনাৰ 6খনলৈকে আমাৰ হাইছ হৈছে দিনত 6খন হ'লে আপোনাৰ আপোনাৰ মিনিমাম আপোনাৰ মাত্ৰত আমাৰ 53লৈকে গৈছে আৰু কি কমেণ্ট কি পাইছা এনেকৈ ভাল বেয়া এজোপা বহুত ভাল হেৰিয়ে পাইছোঁ বাৰু বহুতে তেনেকৈ আপোনাৰ ধৰি লওক ভাল ভাল হেৰিয়ে কৰি আছে ধৰি লওক ভাল এখন ঘৰ চলাইছে বা চব এতিয়া ধৰি লওক আজিকালি চাকৰি ক্ষেত্ৰত হয় হয় আজিকালি বহুতে তেনেকৈ ধৰি লওক বেটেৰী ৰিক্সা চলাই পিনি ঘৰ এখন এখন ঘৰ চলাই আছে ভালকৈ ভাল লাগিছে আমাৰ কি ডিলাৰখন আছে ক'ত ইয়াৰ মানে কি জেগাটো কি চবেইতো চিনি নাপায় ন কোনটো শিৱসাগৰ কোনটো জেগাত ক'ত আছে ক'ত নাই সেইটো অকণমান মানে ৰাইজক যদি জনাই দিয়া সেইটো ভাল পাব আমাৰ শিৱসাগৰ শেখাবাৰত আছে এইটো হলিডে স্কুল নৌ পাওঁতে ওচৰতে আছে কি শিমলুগুৰি যোৱা ৰাস্তা বুলি ক'ব লাগিব হয় হয় আমাৰ মানে ৰোডৰ যিটো ৰাস্তা সেই ৰাস্তাত পঞ্জুচি কলনী পাৰ হৈ অকণমান আগত গৈ হয় গাড়ীবোৰ ইয়াতে হয় পিটিং ক'ত কৰে আমাৰ ৱৰ্কশ্বপ আছে আপোনাৰ শেখাবাৰ শিমলতলা নদী চাইডে যিটো ৰাস্তা আছে আমাৰ ইয়াত মানে ইয়াতে আছে নে ৱৰ্কশ্বপ মানে ৱৰ্কশ্বপ ওচৰতে আছে মানে একো মানে চিন্তা কৰিবলগীয়া নাই বাৰু হ'ব আৰু এতিয়া আমি মানে মালিকক লগ কৰিবলৈ গৈ আছোঁ এয়া মানে মালিকৰ একদম ইয়াৰ চক মালিকে একদম এ চি চব এ চি মানে দিয়া আছে ইয়াত একদম বহুত ধুনীয়াকৈ একদম বহুত ধুনীয়া চেৰকাৰ পৰা এইফালে শিমলুগুৰি যোৱা ৰাস্তা অতকে মোলো গা পাব সে মানে মালিকদের যোগলোকে কামি নেই সাপোজ কি ভাব দা কাপার কি কব ভাল ন ভাল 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 বাকি খবর সবকে থ্যাংক ইউ দে
Money as a local Okay, আৰু ডিসি সাৰে তে লাষ্ট ইয়াৰ আমাৰ ইৰিক্সা কেখন মান ডেলিভারি কৰিছে আৰু হেতি মানে এটাই বিচাৰে যে টেৰা মটৰছ লাগে ব্ৰেণ্ড টু পিছত বাট আমাৰ সার্ভিসৰ কাৰণে হেৰি যায় তে কোনবা ইৰিক্সা প্ৰবলেম পায় সো আমাৰ সার্ভিস মানে একদম টপ ক্লাস সার্ভিসৰ কাৰণে আমাৰ মানে ৰেসপন্স টু বহুত ভাল হৈ আছে মডকা সিলব আৰু বাইনে দৈক বকিলুবে আৰু ভাল মানে গুড নিউজ এটা কি সাৰে আমাৰ মানে দিব আৰু মানে আজি মানে 9 বছৰ দিনত হয় আজি দিনটো লৈকে 9 বছৰ হৈছে রাইস মানে এই ডিলারকন মানে আজি লৈকে মানে 9 বছৰ হৈছে আজি 9 বছৰ আজি দিনটোত আজি ভাল খবৰ এটা মানে আপোনাৰ পৰা পাম নেকি বাৰু রাইজে পাব নিশ্চয় পাব জনাব নেকি বাৰু আমাৰ টেৰা মটৰছ যে ষ্টাৰ্টিং মডেল আছে তাত এতিয়া আজি পৰা আমি ফ্রি রেজিষ্ট্রেশন কৰাই আছো রেজিষ্ট্রেশন চার্জেস দিব নালাগে আৰু আমাৰ ফাইনান্সৰ সুবিধা পাব একদম কমসে কম ডাউন পেমেন্ট আছে 54321 54321 এটা বহুত লাকি নম্বৰ হয় এটো এটো পয়সা লৈ আহিলে আপুনি ৰাতিপুৱা ডকুমেন্টস দিলে পিছবেলা লাগে আপুনি গাড়ীখন লৈ যাব পাৰিব আৰু এটো আৰামসে আপুনি 21 মান্থৰ লৈকে 21 মাহৰ লৈকে আপুনি ইএমআইটো পে কৰিলে হৈ যায় সো এটো বহুত ভাল অফাৰ এটা ৰেজিষ্ট্ৰেশন কতো ফ্ৰী না সবে চাৰ্জ কৰি আমি ফ্ৰী অফ কষ্ট কৰাই আছো এটো আমাৰ ফালৰ পৰা অফাৰ একদম অফাৰ মানে এটো একদম মানে ভাল খবৰ কি ফ্ৰী মানে ৰেজিষ্ট্ৰেশন তো দিছে আপুনি এটা প্ৰডাক্ট গুলো মানে ৰেগাউন্সিং গুলো কি লুকি মানে শিবসাগৰ আন্ডাৰ সক কেন লোক কি মৰাণ বা কি ডিমো চাইলি দি হিমু জতে আছে বা ৰামগুৰি যোৰহাট বা জ কলৈ তোমাক যদি মানে যদি ৰাতন লং গুলো যোগাযোগ লাকা সে বুলু যোগাযোগ সিং দিয়ে অকৰণ দিয়ে আপোনাক আহক আৰু সম্ভৱ পৰিষদ কি দিব মানে আপোনলোকে লক্ষ্য পাব হয় এনেকে আৰু হাকো লক্ষ্য কি নলে নিশ্চয় যে তুমি ৰিক্সা লৈছা তুমি জানা আমাৰ কেনেকুৱা সার্ভিস পাইছা চলাই ভাল পাইছা দেখিনি হয় হয় না ভালে পাইছা ইমান দিনৰ পৰা মানে আজি লৈকে ইমান কি 9 বছৰ আজি লৈকে আছে একো বাৰু মানে ৰিপৰ্ট পোৱা নাই বাৰু কি নহলে আজি লৈ ইমান তাতে ঠিক আছে না আকৌ লক্ষ্য